মুখ লগা পানী একবা পানী কাটি যে গা ধুয়ে তেনেকুৱা কিবা কৰিব লাগিব যেন পাইছো নহলে মানুহৰ মূৰৰ ওপৰত বহুত বেছি হিংসা হৈছে অ তই যে কৈছ পানী কাটি আনিবি কৰ পা আনিবি আৰু পানী কাটা কটাৰী জানো বিচাৰি পাবি মই বাজি মাৰিব পাৰো দুমাহমান যদি এনেকৈ একো খা খবৰ নলয় নহয় আপুনি বেলেগ এজনী আনিবই আনিব ইমান ধুনীয়া মুকুতাৰ মালা ক'ত পালা তুমি দান কোনেনো শিকালে আবেগে তোমাক কোনেনো শিকালে আবেগে তোমাক ব্যথা ভরা মধুগান সেইকাৰণে ভাবিলো বোলো দহতীয়াক ৰাতি কেইটা বজাত নিলে খবৰ এটা কৰি যাওঁ দহতীয়াক নিলে নেকি কি নিলে নেকি আপুনি তাৰমানে খবৰ ৰখা নাই কি কৰিব বুজিছেনে কালি তামাম টোপনি গলো হে হাৰে নাপালো এতিয়া ৰাতিপুৱাহে সাৰ পাইছো কি তাৰমানে আপুনি নিয়াৰ কথা ক'ব নোৱাৰে ইচ ৰাম দহতীয়াই কি বুলি ভাবিছে বাৰু বিপদৰ সময়ত কাষত মানুহ এটা নাই ইচ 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 দহতীয়াই নিয়ে চাগে বৰ ভয় খাইছে দেই অৰে বৰাদেউ আপুনি সঁচাকৈ কওকচোন আপুনি দহতীয়াৰ কথা চিন্তা কৰিছে নে দহতীয়ানীৰ কথা চিন্তা কৰিছে মোৰ কিন্তু মতলব ভাল লগা নাই আপুনি মোক কেনেকৈ ভাবিলে এই বৰা কেনেকৈ ভাবিলে এই বৰা ইমান নষ্ট চৰিত্ৰ মানুহ নহয় বুজিছে আচলতে এই বৰাই যাক এবাৰ ভাল পাই তাৰ কাৰণে জীৱন দি দিব পাৰে মইনো কি সুধিলো একচুৱেলি আপুনি কাক ভাল পায় ৰ'ব হে পুৱাই পুৱাই মাথাডাল গৰম কৰি দিছে হ'ব দিয়ক হেৰি মই ধেমালিয়ে কৰিছো ইমান চেণ্টি খাব নালাগে আচ্ছা হেৰি নহয় এই দহতীয়াক বাৰু কলৈ নিলে মানে কোন থানালৈ জানো ৰাতি দুখনমান গাড়ী অহা যোৱা কৰা শুনিছিলো উঠি আহিবলৈ দিগদাৰ নহয় এটা কাম কৰোঁ নেকি এই দহতীয়ানীৰ খবৰ এটা কৰি আহোঁ নেকি অৰে বৰাদেউ আগতে বেলেগ কথা আছিলে মতা মানুহজন আছিলে এতিয়া অকলে মাইকী মানুহগৰাকী আছে এই ঘৰলৈ যাবলৈ অলপ বেয়া লাগে হে সেইটো হয় ইমান ৰাতিপুৱাই দহতীয়ানীয়ে বা আকৌ কি বুলি ভাবে সেইবাবেই কৈছোঁ বুজিছেন নাই মানুহে বহুত ধৰণে ভাবিব পাৰে দুদিনমান আপুনি কোনোবা মহিলা এগৰাকীৰ লগত অহা যোৱা কৰকচোন গোটেইখন ৰৌজাল বৌজাল হ'ব বোলে বৰাদেউৰ লগত এই মানুহজনীৰ কিবা সম্পৰ্ক আছে সেইবোৰ মানুহৰ কথালৈ কেয়াৰ কৰা মানুহ এই বৰা নহয় বুজিছে কেৱল দহতীয়ানীয়ে ভুল বুজিলেহে বেয়া লাগিব এটা কাম কৰোঁ বুজিছে আমাৰ তাতে বহক চাহ তাহ খাওক তাৰপিছত দুয়ো গৈ পেলাই এটা খবৰ কৰিম নিশ্চয় যদি থানাটো এবাৰ খবৰ কৰিম এৰা কথাটো বেয়া কোৱা নাই আমাৰ এতিয়া আৰু সেইটো কামহে আছেগৈ বলক কলৈ ভিতৰলৈ কিয় চাহ খাবই নেকি খাম ইয়াত বহিটো খাব পাৰি ভিতৰত বেছি ভাল লাগিব নেকি ফেনখন চলাই ল'ব পাৰিম হয় আহি পাবতো লাগিছিল খবৰেই নাই নহয় ছে এই আহিবহে যাবৰ হ'লেই নহয় কালি বৰ বেয়া লাগিল একো নোখোৱাকৈ গ'ল যে আজি মাছ মাংস কিবা এটা আনিব লাগিব আমাৰ বাবে ভাল খবৰ যাৰ হৈছে তাৰ বাবে কিন্তু বেয়া খবৰ অ' হয় নেকি কওকচোন কওক গোস্বামীৰ ঘৰৰ কেছ গোস্বামী অনিয়ে বোলে মানুহটোৰ এগেইনষ্টত কেছ দিছে এনে দেখোন দুইটাৰে বৰ মিল হঠাতে কেছ দিলে যে গোস্বামীয়ে মানুহগৰাকীৰ গাত হাত তোলে বোলে সেইবাবে মানুহগৰাকীয়ে কেছটো দিছে এ নাপায় নাপায় মাইকী মানুহৰ ওপৰত হাত উঠাবলৈ নাপায় কিয় হাত তুলিলে আপুনি সেইটো সোধক কিয় কাৰোবাৰ লগত বৰ বেয়াকৈ দেখিলে বোলে কোন মতা মানুহৰ বাৰু খং নুঠিব কওকচোন এই কথাবোৰে বৰ কষ্ট দিয়ে কি কৰিব আৰু লোকৰ ঘৰৰ কথা আমি কি কৰিব পাৰোঁ কওকচোন ৱাহ কি কৰিব পাৰোঁ মানে আমি বহুত কিবা কিবি কৰিব পাৰোঁ মানুহগৰাকীৰ কাৰণেতো আমি প্ৰতিবাদ কৰিব পাৰোঁ নহ'লেতো গোস্বামীক আমি ডাইভৰ্চৰ কথা ক'ব পাৰোঁ
এৰা পাৰি পাৰি ইমান দেৰি কৰিছে যে কাৰোবাৰ বাবে ৰৈ আছে নেকি হেৰি নাথ বলক গুস্বামী ঘৰৰ পৰা আহোঁ জুইকুৰা অলপ জ্বলাই থৈ আহোঁগৈ বেয়া নাপাব দেই মোৰ মানে আজি একেবাৰে সময় নাই এ ঘৰত কি কৰিবনো চাকৰিলেতো আপুনি মাহেকৰ মূৰত এটা দিনো নাযায় নহয় মানে ঘৰত কাম কৰিবলগীয়া আছে মানুহ এটা আহিব তাকে ৰৈ আছো বেয়া নাপাব মই আজি যাব নোৱাৰোঁ অইন এদিন আপোনাৰ লগত যাম কাম কৰা মানুহে কাম কৰিব আপুনি কি কৰিব দেখুৱাই দিব লাগিব নহয় বুজাই দিব লাগিব নহয় হ'ব দিয়ক ঘৰত মাইকী মানুহ আহিব কাম কৰিবলৈ দেখুৱাই দিব লাগিব বুজাই দিব লাগিব হ'ব হ'ব জগন্নাথ মই আহিছোঁ বাৰু হ'ব দিয়ক ইমান দেৰি কৰিছে যে লওক ৰাতিটো এনেই টোপনি খতি কৰিলোঁ তাকেতো কিবা এটা হেস্ত নেস্ত হোৱা হ'লে ভাল আছিল আৰু টোপনি খতি কৰিব নোৱাৰোঁ দেই হেৰা এটা কামেই কৰোঁ নেকি থানাত গৈ নিজেই হাজিৰ হৈ দিওঁগৈ নেকি থানাত নিজে হাজিৰ হোৱাটো ভাল হ'ব জানো বৰা আৰু মালিকক কথাটো সুধি ল'লে ভাল হ'ব নেকি মই এনেহে কৈছোঁ নিজে হাজিৰ হ'লে গৈ আকৌ ভাবিব মই অপৰাধী বুলি থাক এতিয়া দিনটো কানিয়া হৈ বহি থাক শুবও নোৱাৰোঁ অঁ দিনতো আহিব পাৰে নহয় জানো পুলিচৰ কথা ক'বও নোৱাৰোঁ নহয় কামলৈ যাব লাগে এডভান্স লৈ থৈছোঁ নহয় হেৰা কামলৈ নালাগে যাব দিয়া এডভান্সটো ঘূৰাই দিবলৈ কৈছিলোঁ নহয় নহ'লে ময়ে ঘূৰাই দি থৈ নালাগে যাব লাগিব সদায় যদি 250 পাওঁ যেনে তেনে ঘৰখন চলাই কেইটামান বচাবও পাৰিম হেৰা সিহঁতে যদি মোক ধৰি লৈ যায় যাবৰ সময়ত তোমাৰ মই মুখখনেই দেখা নাপাওঁ পুলিচে নিব দিব বুলিতো মই বহি থাকিব নোৱাৰোঁ নহয় তাৰমানে মোতকৈ তোমাৰ কামটো বেছি প্ৰয়োজনীয় হ'ল ধৰি নিলে কিন্তু কেতিয়া এৰি দিয়া ঠিকান নাই নহয় অ' কামৰ কথা নহয় কথা দিলোঁ যে অ' তাৰমানে নাথৰ প্ৰতি তোমাৰ অহেতুক দৰদ এটা হৈছে কি কথা ক'বলৈ নাপালে ইমান দিন একেলগে থকাৰ পাছত আপুনি মোক তেনেদৰে ভাবিবলৈ পাৰিলে আচলতে মতা মানুহবোৰে মাইকী মানুহবোৰ বাহিৰলৈ ওলাই যোৱাটো নিবিচাৰে অনবৰত ঘৰৰ ভিতৰত সোমাই থাকিলেই ভাল পায় নহয় হে এনেই কৈছোঁ মোৰটোৱে কিবা কাম নকৰা হৈছে কি মানুহটো আছিলোঁ তুমিতো জানাই এনে সমস্যাত পৰিম বুলিতো ভবা নাছিলোঁ হ'ব যোৱা আপুনি মিছাকৈ কথাবোৰ চিন্তা কৰিছে আহক ভাত ৰান্ধি থৈছোঁ খাই লওকহি আৰু শুনক আগলৈ এনেকুৱা কথা আৰু কেতিয়াও নক'ব চাওঁ গিলাচটো দিয়ক চে মানুহজনীক এনেই বেয়াকৈ ক'লোঁ মোৰ কাৰণে কিমান কি কৰা নাই মানুহজনীয়ে নাই নাই আপোনাকনো কি কম আৰু কবলৈ কিবা লাজ লাগিছে মুকুৰুৱাইনীয়ে ফাগুনৰ পচুৱাই জোৰণীয়া আহা
কৃষ্ণ কেস কি? নাই নাই, আপোনাকনো কি কম আৰু কবলে কিবা লাজ লাগিছে। কবাক নেকি লাজ লগা কথা? ওরা লাজ লগা কথাত মানুহ ফুটি করে নেকি? চৰম হে বাবা লাগে। এ চৰম লগা কথা নহয়, মানে ভাল খবৰ এটা আছে, সেইকাৰণে মনটো অকণমান ফুৰ্তি লাগি আছে। এতিয়া বুজি পাইছো দে কিয় লাজ কৰিছ। এতিয়া বুজিলে? আপুনিয়ে কওকচোন কিয় ফুৰ্তি নালাগিব বাৰু? অ বুচ্ছ, ফুৰ্তি কৰিব লাগে। প্ৰথম দিনা মই বহুত ফুৰ্তি কৰিছিলো। আপুনিও ফুৰ্তি কৰিছিল? আৰে কিয় নকৰিম হা। ওৰা বাহিৰা পইচা পোৱা যিটো মজা নহয় সিদিনাহে অনুভৱ কৰিছিলো। দৰমহাৰ পইচা পোৱাত আনন্দ পাইছিলো হা। একচুৱেলি আপুনি কি বুলি বুজিলে? ওৰা বুজি পাইছো দা, প্ৰথম অৱস্থাত চবেই লাজ কৰে, পিছত চবেই অভ্যস্ত হৈ যায়। মইহে বুজি পোৱা নাই আপুনি কি বুলি বুজিছে, কি বুলি ভাবিছে? ওৰা চাকৰিৰ কিবা ডাঙৰ ইনকাম কৰিছ অনপ বাহিৰা? ওৰা পুৰা মাৰি দিছা। ও কল দাদা, এটা কথা কি জানে? কি? বাদুলিক আপুনি যিমানেই ধৰ্মৰ কথা নকওক, গৈ থৈ শেষ কৰে সেই কলটোকাত যেনেকে সগুণে মৰা গৰুটোত। ওৰা নহয় নেকি, মোৰতো ইমান ভুল হবা নালাগে। ওৰা তোমাৰ নহলে ইমান কিহৰ ভুটি? শুনক, মোৰ ছোৱালী ঠিক হৈছে। অ' মোন বয়া নাপা, কথা এটা তোমাক কোৱা, এই ভাড়া ঘৰত আহাৰ পাৰাই তোমাৰ বহুত ছোৱালী ঠিক হোৱা দেখা পালো হা। বিয়া হোৱা এই দেখা নাপালো। তাৰমানে আপুনি কি ক'ব খুজিছে? মানে এইবাৰো ছোৱালী যি ঠিক হৈছে মোৰ বিয়া নহয় সেইটোৱে ক'ব খুজিছে হয় নহয়? মই সেইটো কোৱা নাই, তাৰমানে মই দেখা নাইতো। চাওক, এইবাৰ পূৰা ঘৰৰ পৰা ঠিক কৰিছে বিয়া, আৰু ছোৱালীক মায়েও পচন্দ কৰিছে, দেউতায়েও পচন্দ কৰিছে, আৰু ময়ো পচন্দ কৰিছোঁ। ছোৱালীৰ বাপেক ককায়েকে আমাৰ ঘৰ অলপ দিনৰ আগতে চাই মেলি গৈছে, আৰু ছোৱালীয়েও মোক পচন্দ কৰিছে। হৰা ছোৱালীৰ ঘৰ কোঠা এলেংমৰা। অলপ দিনৰ আগতে বাপেক ককায়েকে আহি আমাৰ ঘৰ গোটেইখিনি কথা ঠিক ঠাককে পাতি থৈ গৈছে। অ' তাৰমানে পৱনৰ বইনা? পৱনৰ ভনীয়েক? অ' আপুনি পৱনক কেনেকৈ চিনি পায়? কি কথা কোৱা, পৱন আৰু মই একডাল ললি দি পানী খোৱা মানুহ হয় নেকি? অ' আগৰ পৰা মোৰ বিৰাট ভাল, আগতে আহোঁতে মোৰ ইয়াতে আছিল। ওৰা এইবাৰ বিয়া হতো খাটাং, তামাম দম্বুটা বিয়াত তামাম ফুৰ্তি কৰিব লাগিব। কৰিব লাগিব, কৰিব লাগিব। এতিয়া গম পালে নহয় বিয়া যে ফাইনেল। মুঠতে ছোৱালীৰ ঘৰৰ পৰা একো প্ৰব্লেম নাই বুলি কৈছে, খালি মাহঁতে অকণমান চাই চিতি খৰ ধৰ কৰি দিলেই হ'ল আৰু। ওৰা মইতো ৰেডি হৈ আছো। ওৰা তোমাৰ বিয়াত মই কেনেকৈ ফুৰ্তি কৰিম নহয় তুমি কল্পনা কৰিব নোৱাৰিবা। আহোঁতা দেৰি হৈ গৈছে। না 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 বিশ্বাস নহয়, আপুনি এপি হলেও কাম নাইকিয়া এপি হয়, মাখি মৰা। অ' বৰাদা, ৰাতিপুৱাই যে আপুনি মোক ইনচাল কৰিছে কাৰণটো কি? কাৰণটো কি? ইমান দিনে যি সোপা ইনফৰমেশ্যন দি আছিলে কেইটা সঁচা হ'ল? কালি ক'লে গোটেই সোপাকে এৰেষ্ট কৰিব, গোটেই এটি দহতীয়া নোহোৱাকৈ থাকিল, মই টোপনি মৰা নাই, ক'ত একো নহ'ল দেখোন। অ' বৰাদা, কি কথা ক'ব আছে আপুনি? কালি বহুতোকে এৰেষ্ট কৰিছে, আজি পুৰা থানা থোট ফোচ কৰি আছে, কিছুমানটো পলে গৈছে। আপুনি ঘৰত থাকোঁতে কেনেকৈ গম পালে? অ' বৰাদা, মোক থানাত ডিউটি দিছে নহয়, আমাৰ অফিচাৰে ফোন কৰি মোক চব কৈছে, পুৰা থানা বোলে ভৰ্তি হৈ আছে, কিছুমান বেলেগ থানাক লাগি চিফ্ট কৰিছে। তেতিয়াহ'লে দেখোন আমাৰ দহতীয়াক এৰেষ্ট নকৰিলে যে? তাতে কেছ আছে, যদি তাত তাতে কাম কৰা কিবা প্ৰমাণ পায় নহয় এৰেষ্ট হোৱাটো খাটাং। বুজছে কিবা কাৰণত এতিয়ালৈ নামটো ওলোৱা নাই। এৰি বৰাদা, কনিষ্টেবল হ'লেও অলপ ছিনিয়ৰটো ৰেচপেক্ট কৰে। এৰা আপুনি এটা কাম কৰিবচোন, খবৰটো কৰি চাবচোন। ঠিক আছে, আজি মোৰ থানাত ডিউটি আছে, মই খবৰ এটা কৰিম দিয়ক। পাক্কা খবৰ এটা পালে ভাল হয়। হ'ব দিয়ক, মই ৰাতি আপোনাক লৈ খবৰ দিম। আহোঁ। ভাল বাৰু। গাখীৰৰ কথা কৰ পৰা আহিল? আৰে গাখীৰ খাবলৈতো আনিম, সজাই থবলৈ নানো নহয়। আগৰ জনীয়ে বুজিছ ডেইলি 8 লিটাৰ দিছিল, এতিয়াৰ জনীয়ে ডেইলি 5 লিটাৰ দিয়ে। কি? হেল্ল'। কি হ'ল কোৱা, কি ক'লা? কেঞ্চেল? আরে কালিলৈকে দেখোন ওকে আছিলে।
চেহ বৰ বেয়া কথা হ'ল নহয়। আচ্ছা একেবাৰে নহ'ব বুলি কৈছে নেকি? নহ'ব বুলিয়ে কৈ দিলে নহয় মানে মই বৰ আশা কৰিছিলোঁ বুইছা। সোমাই যা ফোনটোত, নহ'লে দেখাই শুনাই মানে বৰ ভাল আছিলতো। কি ক'লা? উপায় নাই চেহ, হ'ব দিয়া, বৰ বেয়া কথা হ'ল, বেলেগ চাব লাগিব আৰু। হ'ব দিয়া। কি হ'ল, কি কেঞ্চেল? তাকে বুজিছনে, কালিলৈকে অ'কে আছিল, আজি হঠাতে নকে কৰি দিলে, এই কিবা বোলে নে কেঞ্চেল কৰি দিলে। আহা, কোনোবাই কিবা নিশ্চয় লগালে। কি তাৰমানে আকৌ কেঞ্চেল? কি যে কপালখন লৈ জন্ম ল'লো নহয় পৃথিৱীত, মোক কিয় জন্ম দিছিলা? এই কথাটো হে ভগৱান সোধ। কিয়া হে, কিমান কি আশা কৰোঁ, কিমান কি সপোন দেখোঁ, সকলোবোৰ বাৰে বাৰে টান বান হৈ যায়। নেদেখোঁ আৰু কেতিয়াও সপোন, নকৰোঁ আৰু কেতিয়াও আশা। পাৱা মোন দুখ নকৰি সেইজনী কেঞ্চেলৰ কি হ'ল, বেলেগ এজনী আনিম। অৱশ্যে সেইজনীৰ নিচিনা নাপাওঁ। পাম, ক'ৰবাত কোনোবাই এৰি থৈ যোৱা এৰেহা বুঢ়ী তেৰী এজনী পাম। হে তেৰিকা, মই থৰে বুঢ়ী আনিম, ইমান দিন আনা নাই, মই বুঢ়ী এজনী আনিম বুলি কিয় ভাবিছ? তাইক মই প্ৰথম দেখি মোৰ কিমান যে ভাল লাগিছিল। বাহ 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 বাহ, কি নিমজ গা! মই যেতিয়া তাইৰ গায়ে মূৰে হাত বুলাই দিছিলোঁ, তাই মোৰ গাত তাইৰ গাটো খুন দিছিলে। তুমি তুমি কেতিয়া গায়ে মূৰে হাত বুলাইছিলা? হেহে, মই চাইছো নহয়, তই অৱশ্যে গম নাপাও, স্বাস্থ্যটো দেখি মোৰ বৰ ভাল লাগিছিল। শকত আৱত আমাৰ ঘৰখনৰ লগত, আমাৰ পৰিয়ালৰ লগত বেছ মিলিলেহেঁতেন। স্বাস্থ্যটো দেখিয়েই চব মানুহ, হাজাৰ হাজাৰ মানুহ পাগালা হৈ গৈছিলে, বলিয়া হৈ গৈছিলে। তাইৰ বডি দেখি মই মুহ গৈছিলোঁ। নীলাজৰ নিচিনা কি লাগবান নোহোৱা কথা কৈছা ন? হে, দেউতাকটো হৈ তোমাৰ মুহ যাবলৈ কিহে পাইছে? অৱশ্যে মোৰে ফুটা কপাল। এটা কাম কৰোঁতে বুজিছ, মাক পুতেকে হাল আছে, পোৱালিটোৰ তিনিমাহ হৈছে, সিহঁতকে লৈ আহোঁ নেকি? কি ক'লা? হা, তাৰমানে তুমি মাক পুতেকে হাল? আৰে তোমাৰ হৈছে কিয়? আৰে ডাইৰেক্ট গাখীৰ খাব পাবি, এতিয়া নতুন হৈ আছেতো, সেইকাৰণে কম গাখীৰ খাব পাবি। ইয়াত গাখীৰৰ কথা ক'ৰ পৰা আহিল? আৰে গাখীৰ খাবলৈতো আনিম, সজাই থ'বলৈ নানো নহয়। আগৰজনীয়ে বুজিছ ডেইলি 8 লিটাৰ দিছিল, এতিয়াৰজনীয়ে ডেইলি 5 লিটাৰ দিয়ে। কি, তাৰমানে তুমি কিহৰ কথা কৈছানো? গাই গৰু, গাই গৰুৰ কথা কৈছোঁ, মানে গৰু এজনী পুহিম বুলি ভাবিছোঁ। নাই নাই, তুমি ফোনত কাৰ লগত কথা পাতি আছিলা? আমাৰ অফিচৰ কৰ্মচাৰী এজনৰ লগত। তই কি বুলি ভাবিছিলি? অ, মানে তই তোৰ ছোৱালীৰ কথা পাতিছিলো বুলি ভাবিছিলি? নাই নাই, এজনী গাই কেঞ্চেল, এই কিবা বোলে নে, মানে ছোৱালীজনী কেঞ্চেল নহয় দে, তেওঁলোক তেনেকুৱা মানুহ নহয়। বেলেগ এটা ভয় খাই গৈছিলোঁ দেই। আচ্ছা শুনা, মা আহি আছে, তুমি অফিচৰ পৰা অলপ সোনকালে আহিবা, মোৰ আহোঁতে অলপ দেৰি হ'ব। একচুৱেলি মাক বাছ ষ্টেণ্ডৰ পৰা গামোচা চামোচা পিন্ধাই 10খনমান বাইক লৈ আদৰি আনিব লাগিছিলে। মায়ে যিটো ডাঙৰ সমস্যা সমাধান কৰি থৈ আহিছে নহয়। হয় নেকি? তোৰ বিয়াৰ দৰে জাতীয় সমস্যা সমাধান কৰিছে, মাৰ জাতীয় নায়িকা। হ'ব, বেছি দেখুৱাব নালাগে, মই বাৰু সোনকালে আহিম, আকৌ মাৰ আহি দৰ্জা বন্ধ পালে বেয়াই পাব। মোৰ যে একদম অফিচলৈ যাবলৈ মন যোৱা নাই জানানে, কিন্তু উপায় নাই, এই বুঢ়াটো পিছত আৰু নগ'লে উল্টা পুল্টা লগাই থাকিব। মই কিন্তু একদম সোনকালে আহি যাম দেই অফিচৰ পৰা, তুমি ঘৰতে থাকিবা, মাৰ লগত যে একদম একালমান কথা পাতিবলগীয়া আছে, মাক ইমান লগ পাবলৈ মন গৈছে নহয়। বেটা ভাতৰ স্বৰূপ পানী।
বৰবজন হ আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ Nestle Maggie, Airtel Postpaid Promise, Aru Kalahit.